Actually, our patient is the patient watery diarrhea. Exactly, our diagnosis to cause of watery diarrhea to our government team government of Jonalo. To rectal swab report to Pana, report to Dileha, cause but it is watery diarrhea. So, patient it taste patient hall. OPD indoor तार भीतर दिनरा पर आमी 8টা रेफर কইলো তার ভিতর 6টা গল জিএমসিএইচ আর 6টা টিওকাফারিও সব পেশেন্টে ভালো ভালো আছে তেলকে আর জিবলাক ভর্তিও আছে ইবলাক রিকভার করিছে সব ঠিক আছে হন্দেও মই এটা তো হন্দেও বর্তমানে তেনকে কব না বাট জার্মস তো আপনা স্ক্রিনশট কোলাই হবো পারে আপনা ট্রাইকোমোনাস আপনা ভিব্রিও কোলারি হবো পারে এর তো রিপোর্ট আহিলেহে কব পারি এনেকে তো মই particular airline তে হইছে নাকি এটা লাইন খালি পূর্ণা লাইনতে হইছে বাকি হলে বাকি কোন লাইনে পাতেনেকা ডাইরিয়া কেস সাহা নাই কোন বাগিচা আপনার এটো কাকজান টি এস্টেট কিমান দিন হলে কেতিয়া পা পাইছে আসলে এটো 3 তারিখে রাতি এটা কেস আইছে তারপর কালি কালি দুটে দিন পে আইছে পেশেন্ট কিমান মান এটা লাগে এডমিট হল আপনার মোরিয়াত এডমিট হইছে 23 টা এডমিট হইছে কিন্তু এডমিট মানে আইছে কিন্তু এডমিট হইছে ইয়াত 8টা মি পঠালো রেফার করলো বাকি গুটা ইয়াতে এডমিট আছে তেলক এটা কেন অবস্থা সব ইমপ্রুভ কৰিছে প্রত্যেকটো পেশেন্টে ভাল সব রিকভার কৰিছে দুজন দুজন আছিল তেলক সংকটজনক আছিল নি পঠিয়া বলিকা হল যে পঠিয়াবলে হল মানে এটা বাচ্চা একদম আগৰ পাই প্রিমেচিউর হোৱাৰ কাৰণে ই প্ৰথম পাই বহুত উইক বাচ্চাটো একাৰণে আমি পঠালো তাক মানে তাই ইমিউনিটিও কম আছে একাৰণে পঠালো আৰু কিছুমান এজেড মানুহ ইহঁতকো পঠালো মানে ইয়া actual body to agro pay weak do ami saline disu sob korisu kintu weakness to saipla ami pathai dilu eto apnaloge food poison boli hande kor pare ni hobo pare kon after bonus hol 29 ta episode gutte kon solise eto kane hobo pare eta symptom la kane ko ki symptom bilak hol apnar prothome simple watery diarrhea rice water hobo pare simple plain water nisna watery diarrhea hoise aru vomiting hoise kisuman logot etoi আপনার হিকু কেজন আছে আর জাস্ট ফটিও আছে এটা আপনার বাচ্চা আছে আপনার তিনজন ব্যক্তিগত কইছে আপনার টু বিলো 12 ইয়ার্স আর আপনার আছে পাঁচ জন ময়নি কাকজান চা বাগিচাত কলাই হদিক্ষ রোগত প্রায় 23 জন কই লোক আক্রান্ত হবলগিয়া হইছে আর ইতিমধ্যে বাগিচাখনৰ যে চিকিৎসালয় আছে চিকিৎসালয়ত 23 জন ৰোগীক আসলে ইয়াত ভৰ্তি কৰা হৈছিল কিন্তু তাৰে 8 গৰাকী ৰোগীক ইতিমধ্যে যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ প্ৰেৰণ কৰা হৈছে আৰু বাকি সকল ৰোগী বৰ্তমান ইয়াত আছে আৰু কিছু ৰোগী সুস্থ হৈ ঘৰলৈ গৈছে কিন্তু এই ৰোগটো যেটো হৈছে বা যি সকল লোক আক্রান্ত হৈছে আসলে এই প্ৰকৃততে ঠাৱৰ কৰিব পৰা নাই আসলে কিহৰ কাৰণে হৈছে কিন্তু এটো মহত কিন্তু ভাগৰ কি লোক সংকটজনক অৱস্থা আছে মই প্ৰথমতে চিকিৎসালয় পৰিৱেশটো দেখাব বিচাৰিছো কাকজান চা বাগিচাত এনেদৰে আসলে একান্ত হৈ আসলে এক কলাহদিক ৰোগত এনেদৰে একান্ত হৈ তেওঁলোকে এনেদৰে চিকিৎসালয়ত ভৰ্তি হ'বলগীয়া হৈছে বাগিচাখনৰ যি পূৰ্ণ লাইন বুলি কয় সেই লাইনটোৰ গৰিষ্ঠ সংখ্যক লোকে বৰ্তমান এতিয়া ডায়েৰিয়াত ভুগিছে তেওঁলোকৰ বমি হৈছে এনেদৰে আসলে কিহৰ কাৰণে হৈছে বা ইয়াৰ কাৰণটো তেওঁলোকে উলিয়াব পৰা নাই যেহেতু কালি যি জুটিয়া স্বাস্থ্য সঞ্চালকালয় কালি ইয়ালৈ এটা টিম আহিছিল স্বাস্থ্য বিভাগৰ এটা টিম আহিছিল সেই টিমটো ইয়াৰ পৰা নমুনা সংগ্ৰহ কৰিছে পানীৰ নমুনা সংগ্ৰহ কৰিছে আৰু তেওঁলোকে তদন্ত কৈছে যে এই পকিটতে এনেকুৱা ধৰণৰ কলে হৰিছে যে ৰোগ হৈছে বা যে গহনি হৈছে কি কাৰণে হৈছে সেই বিষয়ে তেওঁলোকে আসলে এক স্বাস্থ্য বিভাগে এটা তদন্ত কৰিছে কিন্তু এই মুহূৰ্তত মই চিকিৎসালয়খনত আছো এই পৰিৱেশ দেখাইছো বৰ্তমানেও ইয়াত প্ৰায় 6 গৰাকী লোক ইয়াত ভৰ্তি হৈ আছে আৰু 12 বছৰ তলৰ প্ৰায় শিশু কেবাটিও শিশু আসলে ইয়াত ভৰ্তি হৈ আছে মোৰ আৰ্চন নেতৃত্ব আছে কি কব কেতিয়াৰ পৰা এই ৰোগে দেখা দিছে সকেটো প্ৰায় 3 তাৰিখৰ ৰাতিপুৱা আহিছে কবল প্ৰায় এটা দুটা পেশেন্ট হ'লে প্রায় কালি 30টা মান হল কালি প্রায় 7টা মান পেশেন্ট আইছিল তার পরিবর্তে আজি মান হল কি 10টা মান পেশেন্ট আইছে আউট পেশেন্ট আর বাকি যেগিরা পেশেন্ট কালি যোৱাকালি ৰাতি আহিছিল লগলগে আমি জিএমসি আৰু টিএকলে পঠাই দিয়া হৈছিল আমি জানিব পৰা মতে হেগিরা ৰিকভাৰ কৰিছে আৰু ইয়াত যেগিরা ওপিডি পেশেন্ট যেগিরা পেশেন্ট আছে কাকজানত ইয়াতো সব ৰিকভাৰ কৰিছে কবলগলে এনে কিহৰ কাৰণে হৈছে কিবা ফুড পয়জনিং হৈছে নে পানীৰ কাৰণে হৈছে কি কাৰণে হৈছে বুলি কৈছে চিকিৎসক কিবা কৈছে নেকি এটা কাকজানৰ পৰা যেটো টেংকিৰ পৰা পানী দিয়া কবল পৰে কাকজান সাবেক সব জগতে আমি ইউজ কৰো পানীটো খাও কবলগলে কিন্তু নিৰ্দিষ্টকে এটা গলিত হৈছে বা নিৰ্দিষ্টকে এটা দুটা গলিত এটা লাইনত হৈছে দল আমি এই প্ৰকাৰ কব নোৱাৰিছো ডাইৰেক্ট পানীৰ পৰা পৰাই হৈছে কবলগলে হয়তো কোৱা কাম সকাম মানে ঘটনা কিবা এই পূজা সূজা আসলে কিবা কিবা ফুড পয়জনিং বনা সন্দেহ কৈছে খাদ্যত বিস্কারণ ঘটনা কিবা হৈছে নেকি এটা সক এটা নির্দিষ্টকে এটা হয়তো জিটো লাইনত আছে কবল হয়তো কোনবা দোকানৰ পৰা গৈছে কিবা বস্তু আনছে হয়তো তাতে কিবা মেনহল কি ফুড পয়জন টাইপৰ বস্তু আছে লাগে যেতে গুটেখিনি খালে তেতে এনেকৈ ওপৰে কাণ্ড হৈছে এটা কথা চিকিৎসকে কৈছে যে বয়লা খাইছিলে তেওঁলোকৰ প্ৰায় সংখ্যক বয়লা খাইছে বুলি কৈছে তেনেকৈ বয়লা পৰা অহা সন্দেহ হৈছে নেকি এটা সক এইটো অনুমানিক কথা কবল এইটো তেওঁলোকে তাৰ প্ৰক্ৰম কব পৰা যাব মেনহল কি ডাইৰেক্টলি বয়লাৰ পৰা হৈছে বা পানী খাইছে বলকৈ তো বিভিন্ন ধৰণৰ কি আউট অফ আইসক্রিম বিক্রি করবলে আহে কবলে এতে পাঁচটা আপোনাৰ হিউ ইয়াত হেৰি সোমাই আছে কবলে গ'লে এনেকৈ হ'ব পাৰে কবলে গ'লে হয়তো এটা পানী যাতে আমি উতলাই খাবলৈ পানী উতলাই নাখায় কিছুমান কবলে গ'লে এটা যিটো ফেক্টৰীৰ পৰা যিটো পানী দিয়ে ডাইৰেক্টলি তো আমি ঠাণ্ডা পানী খাই দিওঁ কিছুমান ধৰে এনেকৈ হ'ব পাৰে কবলে গ'লে ডাইৰেক্টলি ক'ব নোৱাৰিম ধৰক কি পানীৰ পৰা হৈছে বা ভাতৰ পৰা হৈছে বা আইসক্রিমৰ পৰা আছে কোনোবা দোকানৰ পৰা সামগ্ৰীৰ পৰা আছে এইটো ডাইৰেক্টলি ক'ব পাৰে ইতিমধ্যে আমাৰ মেমে ক'লে ধৰলে এটা ৰিপৰ্টটো অহাৰ পাছতে গম পোৱা যাব একচুৱেলি কি হৈ আছে কবলে নিশ্চয়কৈ স্বাস্থ্য বিভাগৰ পৰা যিটো ৰিপৰ্ট আহিব প্ৰতিবেদন হ'ব তাৰ পাছতে আসলে ঠাৱৰ কৰিব পৰা যাব প্ৰকৃততে এই যিটো গহনি হৈছে বা যিটো কলেহৰ হৈছে ৰোগে ইয়াত বৰ্তমান যিখন সন্ত্ৰাস চলাইছে যি কাকজান চাহ বাগিচাৰ যি পুনৰালয়ন সন্ত্ৰাস চলিছে ইয়াৰ প্ৰকৃত কাৰণ উদ্ঘাটন কৰিব লাগিব কিন্তু এটা কথা ক'ব লাগিব যে বাগিচা অঞ্চলৰ যি পানীয়ে হওক বা ইয়াৰ যিটো পৰিৱেশ হওক সেই পৰিৱেশৰ যি আচলতে যে অস্বাস্থ্যকৰ পৰিৱেশ হওক সেই পৰিৱেশখিনিও কিন্তু ইয়াত বহুতখিনি ক্ৰিয়া কৰিছে তাৰ লগে লগে আৰু এটা কথা ওলাইছে যে যিহেতু ৰাইজে শ্ৰমিকসকলে বোনাছ পাইছে এই মুহূৰ্তত আচলতে যি ব্ৰইলাৰ মাংসৰ যথেষ্ট পৰিমাণে খোৱা বুলি এটা কথা ওলাইছে আৰু যাৰ ফলত আচলতে বয়লাৰ পৰা সেই তেনেকুৱা ধৰণৰ কোনো খাদ্যৰ পৰা বিক্ৰিয়া হৈছে নেকি সেইবোৰ সম্পৰ্কেও আচলতে কিছু কথা ওলাইছে কিন্তু এই গোটেই কথাখিনি আচলতে ৰহস্য ভেদ হ'ব আচলতে কি কাৰণে এই ধৰণৰ এটা সন্ত্ৰাস চলিছে এই ৰোগৰ যি সন্ত্ৰাস চলিছে এইটো কিন্তু স্বাস্থ্য বিভাগৰ প্ৰতিবেদন অহা পাছতহে এইটো নিশ্চিত হ'ব আৰু বৰ্তমান ইয়াত এতিয়া চিকিৎসা চলি আছে প্ৰায়সকলৰ সুস্থ হৈ উঠিছে কিন্তু কিছু সংখ্যক লোকক 8 গৰাকী লোকক কিন্তু যোৰহাট মেডিকেল কলেজলৈ ৰেফাৰ কৰিছে তেওঁলোকো বৰ্তমান সুস্থ হৈ উঠা বুলি জানিব পৰা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ